হেল্ল' ভিউয়াৰ্ছ, আপোনালোকে হয়তো আইমি বৰুৱাৰ সন্তান দুটিৰ ফটো দেখি থাকে, অথবা সদ্য মাতৃ হোৱা সুকন্যা ৰাজগুৰুৰ সন্তানটিৰ ফটো দেখিছে। কিন্তু আপোনালোকে বাৰু অভিনেতা তপন দাসৰ সন্তানটিৰ ফটো দেখিছেনে? মৰমৰ ভিউয়াৰ্ছসকল, বনজুই ভাইৰেল অসমে আজি পুনৰ এটা আকৰ্ষণীয় ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিছে। আজি আপোনালোকক অসমৰ কেইগৰাকীমান জনপ্ৰিয় অভিনেতা আৰু অভিনেত্ৰীৰ সন্তানসকলৰ বিষয়ে আপোনালোকক জনাম। লগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তেওঁলোকৰ সন্তানসকলৰ মৰম লগা ফটোবোৰ। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। অভিনেত্ৰী আইমি বৰুৱা। অভিনেত্ৰী আইমি বৰুৱাৰ এগৰাকী পুত্ৰ আৰু এগৰাকী কন্যা সন্তান আছে। আইমি বৰুৱাৰ ল'ৰাজনৰ নাম বীৰ আৰু কণমানি ছোৱালীজনীৰ নাম জিকি। তেনেহ'লে বলকচোন চাওঁ আইমি বৰুৱাৰ সন্তানহালৰ কেইখনমান মৰম লগা ফটো। অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ। প্ৰস্তুতি পৰাশৰৰ এগৰাকী কন্যা সন্তান আছে আৰু তেওঁৰ কন্যা সন্তানজনীৰ নাম হ'ল হিয়া। অভিনেত্ৰী নিশিতা গোস্বামী। অসমৰ জনপ্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামীৰ এটি ল'ৰা সন্তান আছে। নিশিতা গোস্বামীৰ ল'ৰাটিৰ নাম হ'ল ৰিভান। অভিনেত্ৰী প্ৰীতি কংকনা। প্ৰীতি কংকনাৰ এগৰাকী ল'ৰা সন্তান আছে। অভিনেত্ৰী মুন্মি কলিতা। সদ্য মাতৃ হোৱা মুন্মি কলিতা এটি পুত্ৰ সন্তানৰ মাতৃ হৈছে। মুন্মি কলিতাৰ কণমানি সন্তানটোৰ নাম নিভ্ৰাংশু। অভিনেত্ৰী আৰু প্ৰাক্তন বিধায়িকা আঙ্গুৰলতা ডেকা। আঙ্গুৰলতা ডেকাৰ এগৰাকী কণমানি কন্যা সন্তান আছে। আঙ্গুৰলতা ডেকাৰ সন্তানটিৰ নাম হ'ল নমামি। জনপ্ৰিয় অভিনেত্ৰী গায়ত্ৰী মহন্ত। গায়ত্ৰী মহন্তৰ এটি পুত্ৰ সন্তান আছে। গায়ত্ৰী মহন্তৰ ল'ৰাটিৰ নাম জিউ। অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰা। যতীন বৰাৰ এগৰাকী ল'ৰা আৰু এগৰাকী ছোৱালী আছে। অসমৰ চিৰসেউজ অভিনেতা ৰবি শৰ্মা। ৰবি শৰ্মাৰ এগৰাকী পুত্ৰ সন্তান আৰু এগৰাকী কন্যা সন্তান আছে। আহকচোন ৰবি শৰ্মাৰ সৰু ল'ৰা ছোৱালী দুটিৰ শৈশৱৰ ফটোবোৰ চাওঁ।
অভিনেত্রী অমৃতা গগৈ। অমৃতা গগৈৰ এগৰাকী কন্যা সন্তান আছে। অমৃতা গগৈৰ কণমানি ছোৱালীজনীৰ নাম ৰিংকি। আহকচোন অমৃতা গগৈৰ ছোৱালীজনীৰ কেইখনমান মৰম লগা ফটো উপভোগ কৰোঁ। মৰমৰ ভিউৱাৰসকল, এটা বিশেষ অনুৰোধ, আপোনালোকে কমেণ্টত জনাবচোন আপোনালোকে কি বিষয়ৰ ওপৰত ভিডিঅ' চাব বিচাৰে। আপোনালোকে বিচৰা বিষয়টোৰ ওপৰত সঠিক তথ্য সমৃদ্ধ এটা ভিডিঅ' বনাবলৈ মই চেষ্টা কৰিম। অভিনেত্রী সুকন্যা রাজগুরু। সুকন্যা রাজগুরুর এগৰাকী কন্যা সন্তান আছে। সুকন্যা রাজগুরুর ছোৱালীজনীৰ নাম দেবকন্যা। গীতাবলী রাজকুমারী। গীতাবলী রাজকুমারীরও এগৰাকী ছোৱালী আছে। গীতাবলী রাজকুমারীর ছোৱালীজনীৰ নাম অনুষ্কা। জনপ্রিয় অভিনেতা তথা আবৃত্তিকার তপন দাস। তপন দাসর এগৰাকী কন্যা সন্তান আছে। তপন দাসর ছোৱালীজনীৰ নাম রাধা। মৰমৰ ভিউৱাৰসকল, আজিৰ এই ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে পৰৱৰ্তী সময়তো এনেধৰণৰ ভিডিঅ' পাবলৈ বনজুই ভাইৰেল অসমৰ লগত আজিয়েই জড়িত হৈ লওঁ। ধন্যবাদ।